স্বাগতম জনাইছোঁ প্ৰাইম টিভিডলৈ আপোনালোকক আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান আৰু আজিৰ গুৰুত্বপূৰ্ণ বিষয় হৈছে বিধানসভাৰ মজিয়াত আজি বাল্য বিবাহ মুছলিম বিবাহ আইন বাতিলকৰণ আৰু কেইবাটাও বিষয়ক লৈ যি চৰ্চা হৈছিল মুখ্যমন্ত্ৰীয়ে কৈছে মই জীয়াই থকালৈকে অসমত বাল্য বিবাহ হ'বলৈ নিদিওঁ বাল্য বিবাহ বন্ধ হৈ থাকিব আজি ঘোষণা কৰিছে বিধানসভাৰ মজিয়াত বিভিন্ন পক্ষৰ বিভিন্ন বক্তব্য আছে মই অতিথিসকল মই ভবেন্দ্ৰনাথ ভৰালী ডাঙৰীয়া অসম গণ পৰিষদৰ বিধায়ক ডেৰগাঁও সমষ্টিত স্বাগতম জনাইছোঁ বিজেপিৰ বিধায়ক নগাঁৱৰ ৰূপ শৰ্মা ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ মোৰ সৈতে সোণেশ্বৰ পাটোৱাৰী ডাঙৰীয়া আছে ৰাইজৰ দলৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ মোৰ সৈতে সুভাষ দত্ত ডাঙৰীয়া আছে বিজেপিৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ আৰু ছাইদুল ইছলাম ডাঙৰীয়া আছে মোৰ সৈতে বিশ্লেষক নিবন্ধকাৰ আপোনাকো স্বাগতম জনাইছোঁ আৰু এই সমগ্ৰ দিনটোৰ কাৰ্যক্ৰমণিকা মই আৰম্ভ কৰিব বিচাৰিছোঁ ৰূপ শৰ্মা ডাঙৰীয়াৰ পৰা আজি মুখ্যমন্ত্ৰীয়ে এই কথাটো ন দি ক'লে যে মই জীয়াই থকালৈকে বাল্য বিবাহ হ'বলৈ নিদিয়ে বাল্য বিবাহ বন্ধ কৰিবই স্পষ্টভাৱে ঘোষণা কৰিছে বিষয়টো জটিল আৰু মুছলিম বিবাহ আইন যি বাতিল কৰিছে কেবিনেটে ইতিমধ্যে সিদ্ধান্ত ঘোষণা কৰিছিল সেই লৈ আজি যথেষ্ট উত্তপ্ত বাক বিতণ্ডাৰ সৃষ্টি হ'ল বিধানসভাৰ মজিয়াত ৰূপক শৰ্মা ডাঙৰ নচা প্ৰথম কথা হৈছে কি এই বিষয় লৈ পেলাই তেওঁ ই আগত যেতিয়া তেওঁ কৈ থাকে বিশেষকৈ বাল্য বিবাহ আৰু যিবিলাক সমাজত ব্যাধিস্বৰূপ বাল্য বিবাহেই কওক বা যিকোনো ধৰণৰ এই যিবিলাক সমস্যাৰ বিষয়ে তেওঁ খুবেই কঠোৰ আজি তেওঁ স্পষ্টকৈ কৈছে যে মই থকালৈকে বাল্য বিবাহ হ'বলৈ নিদিওঁ একদম যিটো কথা নেকি আমাৰ সকলো অন্তৰৰ কথা এটা যে এগৰাকী সৰু যিবিলাক আজি মোৰ নাবালিক ছোৱালী আৰু যিবিলাকক লৈ পেলাই সাধাৰণতে এটা যেতিয়া একদম আজি কুমলীয়া বয়সত মানে বহুকেইটা আমাৰ বাচ্ছা লৈ পেলাই যিবিলাক এটা যি ভয়ানক কেন্দ্ৰ এটা হয় এইবিলাক সাধাৰণতে আমি মানুহ হিচাপেও আমি অলপমান নিজে সহ্য পাওঁ আৰু তেওঁ যিহেতু যিটো কথা কৈছে আৰু সেই অন্তৰৰ কথা বতৰা যদি সেই কথাটো মানে সকলোকে ভাল পাইছে আৰু মই ভাবোঁ যে এই যে বাল্য বিবাহৰ কথাটো একেবাৰে বন্ধ হ'ব লাগে আমি সম্পূৰ্ণভাৱে ইয়াত আমি সমৰ্থন কৰোঁ কাৰণ এই কথাটোত মই ভাবোঁ যে অকল আমি বিজেপি পাৰ্টি বুলিয়ে নহয় আজি এটা কথা তেওঁ কৈছে যে আচলতে সকলোৱে বিৰোধী বা আমি সকলোৱে মিলি পেলাই এইটো কথাত মানে সমৰ্থন দিব লাগে কাৰণ পাঁচ বছৰীয়া আঠ বছৰীয়া ন বছৰীয়া নাম্বালিক এজনী সেই ৰেষ্টাৰ মেৰেজ কৰোৱা বা ওঠৰ বছৰ তলত এগৰাকী আজি কিশোৰীক যিধৰণে মানে বিবাহ কৰাৰ পিছত মানে বহু বাচ্ছা জন্ম হোৱা এই কথা বতৰাবিলাকে আচলতে এই কুমলীয়া বয়সত এজনী ছোৱালী যিমান ধৰণে তেওঁ মানসিকভাৱে তেওঁ ভাগি পৰে সেই কথা বতৰাখিনিয়ে তেওঁৰ দায়িত্ব মুখ্যমন্ত্ৰী হিচাপে যে তেওঁ যিটো কথা আজি একদম ডাঠি পেলাই কৈছে যে মই থকালৈকে বাল্য বিবাহ হ'বলৈ দিয়া নহ'ব আৰু আমি সকলোৱে তেওঁক সমৰ্থন জনাইছোঁ সোণেশ্বৰ বাট ৰাইজৰ দলৰ প্ৰতিক্ৰিয়া ল'ম বাল্য বিবাহটো আমিও সমৰ্থন নকৰোঁ কিন্তু এইখন চৰকাৰৰ হিম্মত নাই বাল্য বিবাহ ৰোধ কৰিবলৈ আজি তিনি চাৰি মাহমান আগৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাল্য বিবাহৰ বিৰুদ্ধে কৈ আছে যদিও এই তিনি চাৰি মাহৰ ভিতৰত অসমৰ বহু ঠাইত বাল্য বিবাহ হৈছে বিশেষকৈ সংখ্যালঘু সমাজৰ মাজত বাল্য বিবাহ চলি আছে বাল্য বিবাহ কেতিয়াও বন্ধ কৰিব পৰা নাই মুখ্যমন্ত্ৰীয়ে গতিকে মই ভাবোঁ সমাজৰ বেদীস্বৰূপ এই বাল্য বিবাহটো বন্ধ কৰিবলৈ এইখন চৰকাৰ সমৰ্থন হয় এইখন চৰকাৰে মুখতহে কয় কামত কিন্তু তেওঁলোকে একো কৰিব নোৱাৰে এইটো আমাৰ স্পষ্ট মত হয় বাল্য বিবাহ সম্পৰ্কত আমাৰ এটা স্পষ্ট কথা মানন্য মুখ্যমন্ত্ৰীয়ে আজি বিধানসভাৰ মজিয়াত আন্তৰিকতাৰ সৈতে আৱেগিকভাৱে তেখেতে স্পষ্ট কৰিছে যে কোনো কাৰণতে বাল্য বিবাহ হ'বলৈ দিয়া নহ'ব পাঁচ ছবছৰীয়া ছোৱালীক বিবাহত বহুৱাব নিদিব এই প্ৰসংগত আমাৰ মন্তব্য মোৰ ব্যক্তিগত তথা দলীয় মন্তব্য হ'ল বা সৰ্বসাধাৰণ ৰাইজৰ কোনো কাৰণতে ওঠৰ বছৰ নোহোৱা পৰ্যন্ত কোনো ছোৱালীৰ বিয়া আচলতে পাতিব নালাগে তেওঁলোকৰ শাৰীৰিকভাৱেও তেওঁলোক সক্ষম হৈ নুঠে বিশেষভাৱে আচলতে একৈছ বছৰ হ'লেহে বিয়াত বহাটো ভাল এতিয়া আমাৰ ৰাইজৰ দলৰ প্ৰতিনিধিগৰাকীয়ে কৈছে এটা কথা যে এই চৰকাৰে কোনো কাৰণতে হিম্মত নাই বাল্য বিবাহ বন্ধ কৰিব নোৱাৰে ইতিমধ্যেই আমাৰ এই সম্পৰ্কত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত এই কামবিলাক ইতিমধ্যেই আমাৰ হৈছে আৰু বিশেষভাৱে হ'ল সংখ্যালঘু অঞ্চলত এই সম্পৰ্কত বিবাহৰ কিছু প্ৰভাৱ আছিল বৰ্তমান পৰ্যায়ত এইটো একেবাৰে নিৰ্মূল কৰিবৰ কাৰণে ইতিমধ্যেই চৰকাৰীভাৱে এই সম্পৰ্কত ব্যৱস্থা লৈছে আৰু আজি বিধানসভাৰ মজিয়াত এই খা এই আইনখন খাৰিজ কৰাৰ সম্পৰ্কত যিখিনি কথা হৈছে তাৰপিছত কোনো কাৰণতেই এই অসমত বাল্য বিবাহ হ'ব নোৱাৰে সংখ্যালঘু অঞ্চলেই হওক বা আন অঞ্চলতে হওক হ'ব নোৱাৰে মোৰ সৈতে এ আই ডি এফৰ বিধায়ক চামচুল হোদা ডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছোঁ আপোনাৰ ওচৰলৈ আহিম কিন্তু তাৰ আগে সুভাষ দোত ডাঙৰীয়া কিন্তু ৰাইজৰ দলৰ বক্তব্য শুনিলে আজি বিধানসভাৰ মজিয়াতো যথেষ্ট এই বিষয়টোক লৈ সক্ৰিয় ভূমিকা দেখা গ'ল এ আই ডি এফৰ বিধায়কসকল কংগ্ৰেছৰ বিধায়কসকলে নিজৰ মন্তব্য দাঙি ধৰিছে সুভাষ জত্ত ডাঙৰীয়া নাই এতিয়া বিধানসভাত যদি আপুনি চাই অখিল গগৈ আজি এউ ডি এফ আৰু কংগ্ৰেছৰ মাজৰ যিটো মিত্ৰতা সেই মিত্ৰতাটো কৰাবৰ কাৰণে তেখেত ছাকচেছ হৈছে আৰু এইটো আচলতে ৰাজ্য চৰকাৰক বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক যিটো সময়ত ধন্যবাদ দিব লাগে সেই সময়ত তেখেতসকলে বিৰোধিতাৰ নামত গোটেই বিষয়টো বিৰোধিতা কৰিছে বাল্য বিবাহ ৰোধ কৰাটো এটা এটা বি বিজ্ঞানসন্মত আৰু এটা অতি প্ৰাসংগিক এটা বিষয় যিটো বিষয় আজি অসমৰ ৰাজ্য চৰকাৰখনে আজি প্ৰথমতে উদাহৰণ দেখাবৰ কাৰণে সক্ষম হৈছে আৰু মোৰ বিশ্বাস অসমততো বাল্য বিবাহটো বন্ধ হ'ব হ'বই গোটেই সমগ্ৰ ভাৰতবৰ্ষত লাহে লাহে সকলো ৰাজ্য চৰকাৰে অসমক এই অনুসৰণ কৰিবৰ কাৰণে বাধ্য হ'ব অসমত যোৱা সময়খিনিত যিবিলাক বিধায়কে বিভিন্ন ধৰণৰ গ্ৰাফিকছবিলাকক তেখেতসকলে বিৰোধিতা কৰে তেখেতসকলে কৈ থাকে যে মৰ্টেলিটি ৰেট বাঢ়িছে সন্তান জন্ম হৈ মৃত্যুৰ মুখত পৰে মহিলাসকল ৰক্তহীনতাত পুষ্টিহীনতাত ভোগে বা ইয়াৰ গ্ৰাফিক্সটো একদম তলত এই ধৰণৰ কথা বতৰাবিলাক তেখেতসকলে সমালোচনা কৰে আৰু যেতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ত যেতিয়া মানে আমাৰ শিশুৰ মৃত্যুৰ হাৰ কমাবৰ কাৰণে ৰাজ্য চৰকাৰখনে চেষ্টা কৰিছে মহিলাসকলক পুষ্টিহীনতা ৰক্তহীনতাৰ ৰোগৰ পৰা বা বিভিন্ন ধৰণৰ ৰোগৰ পৰা বচাবৰ কাৰণে যিটো সময়ত প্ৰচেষ্টা গ্ৰহণ কৰিছে এই কথা বতৰাবিলাকত এতিয়া দেখা গৈছে যে বিৰোধী দলবিলাকে আচলতে বিৰোধী দলৰ নামত বিৰোধিতা কৰি এই ধৰণৰ যিখিনি প্ৰাসংগিক বিষয় এই প্ৰাসংগিক বিষয়বিলাকক তেখেতসকলে আকৌ স্ববিৰোধিতাৰে বক্তব্যবিলাক ৰখা আমাৰ পৰিলক্ষিত হৈছে গতিকে মোৰ বিশ্বাস যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে যুগান্তকাৰী আৰু আগন্তু সময়খিনিত ভাৰতবৰ্ষৰ ভিতৰতে অসমে এক উদাহৰণ দাঙি ধৰিবৰ কাৰণে সক্ষম হ'ব হয় মই ছাহিদুল ইছলামৰ ওচৰলৈ অহাৰ আগতে চামচুল ডাঙৰীয়া এটা পলিটিকেল অপিনিয়ন আপোনাৰ লৈ লওঁ আজি বিধানসভাতো চৰ্চা হৈছে আৰু এতিয়াও আমি কথা পাতিছোঁ বাল্য বিবাহ ৰোধৰ প্ৰসংগ চাওক বাল্য বিবাহটো এইটো বন্ধ কৰাৰ কাৰণে আমি আই ডি এফৰ পৰা বিভিন্ন ঠাইত সজাগতা হ'ব বা বিভিন্ন ধৰণৰ কৰিয়ে আহিছোঁ বাল্য বিবাহৰ বিৰোধিতা আমিও কৰোঁ সেইটো কথা নাই বাল্য বিবাহ ইয়াতে বাল্য বিবাহৰ কাৰণে গোটেই অসমৰ মানুহে এতিয়া জাগি উঠিছে বাল্য বিবাহ আমাৰ মাজত থাকিব নালাগে আমি ওঠৰ বা বাইছ বছৰৰ পিছতহে বিয়া হ'ব লাগে এইটো আমাৰ কথা আৰু মোৰ বন্ধুবৰ্গই কৈছে যে এইটো বিজ্ঞানসন্মত কথা এইটোতো গোটেইখিনি অসমৰ কাৰণে ভাল আমাৰ সমাজৰ কাৰণে ভাল আমি বাল্য বিবাহৰ বিৰোধিতা কৰি আছোঁ কিন্তু কথাটো হৈছে মুছলিম যিটো বিবাহ আইন এই মুছলিম বিবাহ আইনটো এতিয়া ঊনৈছশ পঁয়ত্ৰিছ চনত যে মুছলিম বিবাহ আইনটো হৈছিল ইয়াত আমাৰ মুছলিম জগতত কিছু কথা আছে আমাৰ কিছুমান হাদীচ আছে আমাৰ কুৰাণৰ কথা আছে আমি এইবিলাক অনুসৰণ কৰিহে মুছলিম বিবাহবিলাক হয় আমি বাল্য বিবাহ আমি কোনো ধৰণৰ প্ৰশ্ৰয় নিদিওঁ কিন্তু মুছলিম বিবাহ আমাৰ কাজীসকল আছে বা এই ধৰণৰ মানুহ আছে তেওঁলোকে বিবাহটো হয়তো সমাজৰ ভিতৰত বিভিন্ন ধৰণে বিভিন্ন প্ৰচেছত ব্যত হয় গতিকে সেই প্ৰচেছটো যাতে ভংগ নহয় আমি যিটো আইন আছে সেইটো আইন সংশোধন কৰি পেলাই বাল্য বিবাহ যাতে নহয় সেইটোৰ বিৰোধিতা আমিও কৰোঁ কিন্তু মুছলিম বিবাহৰ যিটো প্ৰথা সেই প্ৰথাটো যাতে ঠিকে থাকে সেইকাৰণে আমি আজি বিধানসভাত বিভিন্ন ধৰণৰ প্ৰতিবাদ কৰিছোঁ যে আইনটোৱে একেবাৰে কি কৰিব নালাগে উঠাই দিব নালাগে আইনটো মুছলিম বিবাহ হিচাপে যিটো আইন সেইটো থাকি ঠিকে থাকিব কিন্তু বাল্য বিবাহ আমি আমিও বিৰোধিতা কৰোঁ বাল্য বিবাহ আমিও প্ৰশ্ৰয় নিদিওঁ এটা কথা মই বুজি পালোঁ যে বাল্য বিবাহ সম্পৰ্কত ৰাজনৈতিক দল দলবোৰৰ মটিভ লৈ পেলাই আৰু পাৰ্থক্য নাই ডিমত নাই সকলোৱে বিচাৰে বাল্য বিবাহ একেবাৰে সেইটো বস্তু এভলিছ হৈ যাব লাগে চিষ্টেমটো আৰু মই ভাবোঁ যিকোনো সুস্থ মানসিকতাৰ মানুহে এই বিষয়টোক লৈ পেলাই এটা একমত পোষণ কৰাটো সাধাৰণ কথা কিন্তু একে সময়তে এটা কথা ক'ব লাগিব যে বাল্য বিবাহ আমি ৰোধ কৰাটোও বিচাৰোঁ আৰু তাক লৈ পেলাই এটা ষ্ট্ৰিক্ট এটা ৰিজলিউচন লৈ পেলাই আমি আগবাঢ়ি যাবৰ কাৰণে যিখিনি আইনগত বিষয় সেই বিষয়খিনি লৈ পেলাই যেতিয়া আমি আগবাঢ়ি যোৱাৰ কথা চিন্তা কৰোঁ সেই সময়খিনি সেই সময়খিনিত আমি ৰিগ্ৰেচিভ হ'লেই নহ'ব এই সম এই গোটেই বিষয়টোৰ আমি প্ৰগ্ৰেছিভ চিন্তা চৰ্চা কৰিব লাগিব এইকাৰণে কৈছোঁ যে যিটো সময়ত গোটেই অসমত এটা বাল্য বিবাহৰ বিৰুদ্ধে এটা স্পেচিয়েল ড্ৰাইভ এটা হৈছিল আৰু গোটেই কথাখিনিতে এটা এটা কেৱা সৃষ্টি ছ'চিয়েল কেৱাছ সেইখিনি সময়ত আৰু সেইকাৰণে সেই কেৱাছটোৰ সময়তে বিভিন্ন বিবাহ এনে বিবাহত জড়িত এনেকুৱা ব্যক্তি তেওঁলোকে আইনৰ যিটো সুৰুঙা সেই সুৰুঙেৰে জামিন লৈ পেলাই গুচি আহিছিল আগদিনা এৰেষ্ট কৰিছে পিছদিনা জামিন পাই গুচি আহিছে এই যে জামিন পোৱাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া সম্পৰ্কত দুখন আইনৰ মাজত কনফ্লিক্ট আছে মই যিখিনি বুজি পাওঁ মই আইনৰ ছাত্ৰ নহয় তথাপি কৈছোঁ যে চাইল্ড মেৰেজ প্ৰহিবিশ্যন এক্ট টু থাউজেণ্ড ছিক্স এই যিখন চেণ্ট্ৰেল গভমেণ্টৰ এক্ট সেই এক্টখন এখন ষ্টেটে নিজৰ ষ্টেটত ইমপ্লিমেণ্ট কৰাৰ কাৰণে এটা বিধানসভাত প্ৰস্তাৱ পাছ কৰিব লাগে সি সি ইমপ্লিমেণ্ট কৰিব নে নকৰিব আৰু অসমত এই যিখন চাইল্ড মেৰেজ প্ৰহিবিশ্যন এক্ট টু থাউজেণ্ড ছিক্স সেইখন এই পৰ্যন্ত ইমপ্লিমেণ্ট কৰাৰ কাৰণে ৰিজলিউচন পাছ হোৱা নাই আৰু একে সময়তে আছাম মুছলিম মেৰেজ এণ্ড ডিভৰ্ছ ৰেজিষ্ট্ৰেশ্যন এক্ট নাইণ্টিন থাৰ্টি ফাইভ এই যিখন আইন আছে এই আইনৰ প্ৰভিজন এইট ওৱান এই এই যিটো মানে অনুচ্ছেদ তাৰ এটা বিষয় আছে সেইটো হৈছে মাইনৰ যিবিলাক ল'ৰা ছোৱালীয়ে বিয়া পাতে তেওঁলোকৰ বিয়াৰ যিটো বিধিগত ব্যৱস্থা কাজি সদ সদৰ কাজি বা কাজিবিলাকে কৰে সেইটো কৰাৰ ক্ষেত্ৰত কাজিক লাইচেঞ্চ দিয়া হৈছে একে সময়তে আমি চাইল্ড প্ৰহিবিশ্যন চাইল্ড মেৰিয়াজ প্ৰহিবিশ্যন কৰাৰ কাৰণে এটা ইউনানিমাছ আমি এটা মতাদৰ্শ আমি আগবঢ়াই দিছোঁ আৰু সেই যিটো আইনৰ সুৰুঙা এগৰাকী কাজীক আপুনি এই আজিৰ তাৰিখত এই আইন যদি পুৰণা আইনখন চলি থাকিলেহেঁতেন আপুনি কোনো কাৰণতে সেই যিটো বিয়াখন ৰেজিষ্ট্ৰেশ্যন কৰিছে তাৰ কাৰণে আপুনি আপুনি সেই কাজিৰ আইনগতভাৱে দোষী সাব্যস্ত কৰিব নোৱাৰিলেহেঁতেন গতিকে কেনেকুৱা প্ৰেক্ষাপটত এই ঊনৈছশ পঁয়ত্ৰিছ চনৰ সেই যিখন আইন সেই সময়ত চাগে তেনেকুৱা এটা প্ৰভিজনৰ কিছু প্ৰয়োজনীয়তা থাকিব পাৰে কিন্তু আজি এই ব্ৰিটিছৰ দিনৰ আইনখন আজি ইমান বছৰ পিছত প্ৰায় এশ বছৰ হ'বলৈ হ'ব হ'বলৈ হ'ল বা নব্বৈ বছৰ হ'ল সেই আইনখনৰ বয়স সেই আইনখন আজি নব্বৈ বছৰ পিছত ভাৰতখন কিমান আগবাঢ়ি গ'ল পৃথিৱীখনে কি ধৰণে আগবাঢ়ি গ'ল ছাইন্স টেকন'লজি কিমান ধৰণৰ ৰিচাৰ্চ কিমান আগবাঢ়ি গেলাই আজি মানুহৰ জীৱনক লৈ পেলাই জীৱনত আনকি আনকি ব্যাধি কেঞ্চাৰ কেঞ্চাৰৰ আজি ঔষধ ওলোৱাৰ নিচিনা বিষয়ে আগবাঢ়ি গৈছে তেনেকুৱা প্ৰেক্ষাপটত মানুহৰ দেহটো লৈ পেলাই বিভিন্ন ৰিচাৰ্চ হৈছে আৰু ৰিচাৰ্চে কৈছে যে ওঠৰ একৈছৰ তলত বিয়া হোৱা কথাটো মানে শাৰীৰিকভাৱে এই বিষয়টো ভাল নহয় গতিকে নিশ্চিতভাৱে এই বিষয়টোত ৰাজনৈতিক দল এটাই এখন চৰকাৰ চলাইছে তেওঁলোকৰ ৰাজনৈতিক ইমপ্লিকেশ্যন থাকিব পাৰে ইণ্টেনশ্যন থাকিব পাৰে কিন্তু ৰাজনৈতিক ইণ্টেনশ্যনটোকে মই এগৰাকী সামাজিক ব্যক্তি হিচাপে মই গোটেই বিষয়টো এগৰাকী মানে বিশ্লেষক হিচাপে মই ভাবোঁ ৰাজনীতিৰ বিশ্লেষণটো আমি পিছলৈ ৰাখিম কিন্তু মই ভাবোঁ সামাজিকভাৱে এইটো এটা বৰ ভাল কাম এটা হৈছে আৰু এইখিনি এই ধৰণৰ কথাবিলাক আমি যদি আজিয়েই যদি আমি মানে তাক প্ৰশংসা কৰি নথওঁ মই ভাবোঁ সময়ে আমাকো এটা সময়ত দখিব এই কাৰণে কৈছো যে মুখ্যমন্ত্ৰী এই পদক্ষেপৰ প্ৰতি মই মই ভাবো মই ভাবো এই বিষয়টো প্ৰতিগৰাকী ব্যক্তিয়ে এই মেণ্ডেটটো দিব লাগে আৰু অন্য এটা কথা ক'ব আমি কৈ থোৱাটো ভাল যে গোটেই অসমত কেৱল মুছলমানৰ মাজতে চাইল্ড প্ৰভি চাইল্ড মেৰেজ নহয় এই বিষয়টো এই ধৰণে যাতে নাযায় যে কেৱল মুছলমানে চাইল্ড মেৰেজ কৰে বাকীবিলাকে নকৰে এনেকুৱা কথা হ'লে অন্য একাংশ জনগোষ্ঠী যিসকলৰ মাজত এই বিষয়টো আছে বা সাধাৰণভাৱে যি এই বিষয়টো য'ত য'ত আছে সেই বিষয়টো আমি অলপ ইগন'ৰ কৰা হ'ব এই কথাটো আমি আলোচনা কৰিব লাগে এইটো কথা বিৰোধ হ'বই নালাগে একেবাৰে আমি যদি চাওঁ এতিয়া ধৰক এজন ব্যক্তিয়ে কৈছে যে তেওঁলোকে আইন যেতিয়া কৰিলেও তেওঁ যে নোৱাৰে আৰু যদি আমি ষ্টুডিঅ' গৈ পেলাই যদি সেইটো মেছেজেই দিবলৈ যাওঁ তেতিয়া অসমত সেই ধৰণৰ যিটো এটা বাৰ্তা আমি আমি দিব বিচাৰিছোঁ কাৰণ আজিৰ তাৰিখত স্পষ্টভাৱে সকলোৱে এটা মানিছে যে চাইল্ড মেৰিট হোৱাৰ লগে লগে মৰ্টেলিটি ৰেটটো বাঢ়ে আজি বাচ্ছা কোমলীয়া বয়সত আজি চৰকাৰ যেতিয়া বিয়া হৈ যায় আৰু তেওঁৰ যদি পিছত যেতিয়া একাণ্টামান বাচ্ছাও হৈ যায় তেতিয়া সেই পৰিস্থিতি কেনেকুৱা এটা অৱস্থা হয় আৰু সেইকাৰণে ওঠৰ একৈছ আমি সকলোৱে ভাবিছোঁ যে সকলোৱে আমাৰ সমৰ্থন এটাই হ'ব লাগে ইয়াত বিৰোধ হোৱা আজি যে ঘটনাত যে মুখ্যমন্ত্ৰী মহোদয়ে ইমান উচ্চ স্থায়ী ক'বলগীয়া হৈছে এইটো আচলতে ইয়াত বিৰোধৰ কথাই হ'ব নোৱাৰে কিন্তু এইটো হৈ আছে হৈ থাকিব বন্ধ নহ'ব আৰু আমি সকলোৱে চেষ্টা কৰিব লাগিব আৰু যিহেতু এইখন চৰকাৰে কঠোৰ মুখ্যমন্ত্ৰী কঠোৰ আপুনি দেখা পাইছে বহু বিবাহেই হওক বাল্য বিবাহেই হওক এইবিলাক ক্ষেত্ৰত চৰকাৰখনে কঠোৰ পদক্ষেপ লৈছে হওক আমি সকলোৱে সমৰ্থন দিওঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক যাতে অসমত বাল্য বিবাহটো সম্পূৰ্ণ বন্ধ হৈ যায় এ আই ডেপৰ প্ৰতিনিধি আপোনালোকৰ অসন্তুষ্টিটো কোন ঠাইত মুছলিম ৰিজেক্টক লৈ অসন্তুষ্টি কাৰণ সংখ্যালঘু সমাজত বহুতহে বিভিন্ন ছাত্ৰ সংগঠন এটা কথা কৈছে যে বাল্য বিবাহ কিন্তু হোৱা নাই হোৱা নাই এইটো হ'ব লাগে লাহে লাহে হ'ব কি হব লাগে বহুত মানুহ অশিক্ষিত মানুহ আমাৰ সমাজখন এতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট শিক্ষিত এতিয়া এতিয়া হৈছে দুহেজাৰ ন চন আমাৰ শিক্ষা যিটো সৰ্বশিক্ষা আইন যিটো এইটো হৈছে কিন্তু এতিয়ালৈকেতো বহুত অশিক্ষিত মানুহ আছে গতিকে সমাজটো ডেভেলপ হ'ব লাহে লাহে হ'ব আমাৰ সমাজখন যে একেবাৰে ডেভেলপ কৰি লৈ যাব তেনেকুৱা কথা নহয় গতিকে বাল্য বিবাহ বহুত নিৰ্মূল হৈছে আমিও বাল্য বিবাহ বিৰোধিতা কৰি থাকোঁ আমি বাল্য বিবাহ সমাজত হ'বই নালাগে এইটো কঠোৰ হাতত নহয় আমাৰ সমাজৰ পৰা বাল্য বিবাহ নিৰ্মূল হ'ব লাগে বাল্য বিবাহ এটা বেয়া প্ৰথা এইটো বাল্য বিবাহটো বেয়া প্ৰথা এইটো আমাৰ সমাজত থাকিব নালাগে বাল্য বিবাহ হ'ব নালাগে আৰু বাল্য বিবাহ হ'লে বিভিন্ন ধৰণৰ আমাৰ বন্ধু এজনে কৈছে যে মাতৃসকলৰ ৰক্তহীনতাত ভোগে বা আমাৰ ল'ৰা ছোৱালী যিবিলাক পুষ্টিহীনতাত ভোগে এনেকুৱা বেয়া বিধি কিছুমান থাকি যায় গতিকে এইটো হ'বই নালাগে আমাৰ সমাজত কিন্তু আম আমাৰ কথাটো হৈছে যে মুছলিম হাদীচ মোতাবকে বিয়াটো হ'ব লাগে এতিয়া কথাটো হৈছে মুছলিম হাদীচ মোতাবকে বিয়াটো হ'লে কাজি লাগিবই কাজি নোহোৱাকৈ মুছলিমসকলৰ বিয়া কেনেকৈ হ'ব গতিকে

মুছলিম শুনক মুছলিম আছে পৰিৱৰ্তনৰ আইন আছে সেইটো আইন সাদৃষ্টই তেওঁলোকৰ আইন

কোনটো চৰকাৰে হাদিছৰ মতে বা আপোনালোকৰ ধৰ্মীয় পৰম্পৰা মতে যিখিনি কৰিব লাগে সেইখিনিতো আপোনালোকে কৰিব তাৰ লগতে যিহেতু সমগ্ৰ দেশখনে মানিছে যে ওঠৰ বছৰ একৈছ বছৰ হ'ব লাগে পঁচিছ বছৰ কৰক আমাৰ বাধা নাই কিন্তু আমাৰ কথাটো হৈছে যে বাল্য বিবাহ আমি বিৰোধ কৰি আছো বাল্য বিবাহ আমাৰ দলৰ পৰা কোনো ধৰণৰ প্ৰশ্ৰয় নিদিয়ে আমি সজাগতা সভা আপোনালোকৰ আগতকৈ আমি সজ সজাগতা সভা আৰম্ভ কৰিছোঁ যে আমাৰ বাল্য বিবাহ আমাৰ সমাজত থাকিব নালাগে আমি কি বিচাৰিম নেকি যে আমাৰ সমাজৰ ভিতৰত আমাৰ যিবিলাক ল'ৰা ছোৱালী মানে পুষ্টিহীনতাত ভোগক আমাৰ মাতৃসকল তেওঁলোকে ৰক্তহীনতাত ভোগক সেইটোতো আমি নিবিচাৰিম না আমিও সুস্থ সমাজ বিচাৰোঁ কিন্তু কথাটো হৈছে যে আইনটো ঠিকে আছে আইন আমাৰ কাৰণে মুছলিম যিটো এক্ট সেইটো মুছলিম এক্টটো আমার সামঞ্জস্য রাখি আমার ইন্ডিয়ান এক আর মুসলিম লগত সামঞ্জস্য রাখি একটো পুনৰ সংশোধন করে এইটো দিব লাগে। নান করেন হয় প্ৰশ্নটো হল বিবাহ সম্পৰ্কত ধর্ম ধর্ম বেলেগ হিন্দু ধৰ্মটো পুরোহিত এজন লাগে মুসলিম ধৰ্মটো ইসলাম ধৰ্মটো কাজী এজন লাগে আমার খ্ৰীষ্টানসকলৰ কারণেও প্ৰিষ্ট এজন লাগে এই কথাবিলাকৰ ভিতৰত বিবাহটো আচলতে ধৰ্মীয় প্ৰথা বিয়াখন সেইবোৰ নিয়মত পাতিবোৰ মুছলিম বিবাহ আৰু বিচ্ছেদ যিখন আইন সেই আইনখনৰ কিন্তু যথেষ্টখিনি আঁচুৱা আছে তাত কেইটামান ক্লজ আছে কেইটামান হেৰি আছে মই এটা আপোনাক মোৰ মনত আছে কৈ দিছোঁ মিউট আৰ মেৰিজ বুলি এটা চিষ্টেম আছে যোগী মহিলা লি এসপ্তাহ বা দশ দিন রাখি আকিজ করে দিবেন অবাহিত হয়ে যায় আকো পনেরো লগত বিবাহ হব আমার আইনের হে মিউটা মেরিজ এই এনে ধরনের আইনবিল যদি থাকে তত কোনো কাৰণত বাল্য বিবাহ যুজ অবস্তি আমি বন্ধ করবো ধর্ম দোহাই দি বয়স্স বা জ্যেষ্ঠসলে ধৰ্মৰ নামতে বিবাহন করব গতিকে সেই আইনবিলাক নাকচ কৰাটো খাৰিজ কৰাটো চৰকাৰৰ কাৰণে কৰ্তব্য আৰু সেই অনুসৰিয়েই আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে এই আইনখন খাৰিজ কৰাৰ কাৰণে আজি উত্থাপন কৰিছে আৰু আমি তেখেতক আমি আন্তৰিক ধন্যবাদো জনাইছোঁ ডাঙৰে আচ্ছা আচলতে আমাৰ চৰকাৰখনে বা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাল্য বিবাহ সংক্ৰান্তত ধৰ্মীয় নীতি আৰু দেশৰ আইন তাৰ মাজত যিবোৰ ফাঁক আছে সেই ফাঁকবোৰ অধ্যয়ন কৰিব পৰা নাই আইনেৰে যদি বাল্য বিবাহ বন্ধ কৰিব খোজে ধৰ্মীয় মই অকল মুছলিম ধৰ্মীয় কথাই কোৱা নাই হিন্দু ধৰ্ম বা যিবোৰ ধৰ্ম আছে সেই ধৰ্মীয় নীতিৰ নীতিত যিবোৰ বাল্য বিবাহৰ কথা আছে বা সুৰুঙা আছে সেইবোৰ পাৰ্থক্য বাছি উলিয়াব পৰা নাই সেইকাৰণে চৰকাৰ ব্যৰ্থ হৈছে চৰকাৰে যিটো সময়ত বাল্য বিবাহ কৰা যুৱকসকলক গ্ৰেপ্তাৰ কৰিছিল অসমত এক কেওচৰ সৃষ্টি হৈছিল বাল্য বিবাহ কৰা ব্যৱস্থা ল'ব লাগে মই কি কৰিব লাগে নহয় যিটো মই তাকেই শুনক হয় আপুনি যে মানে বিষয়টোত এনেকুৱা ধৰণে কলে যে চৰকাৰে সেই সময়ত ষোল্লটা বাল্য় বিবাহ হৈছে নগাঁও জিলাত সেই সময়ত বাইশটা বাল্য় বিবাহ হৈছে বৰপেটা জিলাত তেৰটা বাল্য বিবাহ লোৱাৰ পিছতো চৰকাৰে বাল্য বিবাহ অধ্যয়নত মানে সফল হোৱা নাই চৰকাৰৰ প্ৰশাসন ব্যৰ্থ আৰক্ষী ব্যৰ্থ চৰকাৰৰ চোৰাং চবৰ ব্যৰ্থ কোন চৰ অঞ্চলত বা কোন অঞ্চলত বাল্য বিবাহ সংঘটিত হৈছিল সঠিক খবৰ দিব পৰা নাই বাল্য বিবাহ হৈ আছে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক দুটা পৰামৰ্শ দিব খোজো এটা হ'ল ধৰ্মীয় নীতিৰ যিবোৰ বিবাহ পদ্ধতি আছে আৰু আইনৰ মাজত বিবাহ পদ্ধতি এই বিবাহ পদ্ধতিৰ মাজত এক অধ্যয়ন কৰক আৰু যিবোৰ ফাক আছে পৰামৰ্শ এটা ভাগ কওক বিবাহ ভাগ কওক না আদি ভাগ কওকচোন আপুনি পৰামৰ্শ দিব ওলাইছে আপুনি আদি চাৰি আপুনি অধ্যয়ন আজিৰ তাৰিখত মুখ্যমন্ত্ৰী বিবাহে নহওক মই কব দিয়া মোক কব দিয়ক পদ্ধতি সেই বিবাহ পদ্ধতিত বাল্য বিবাহৰ মুখ্যমন্ত্ৰী মহোদয়ে ধৰ্মীয় নীতি আৰু আইনৰ মাজত যিবোৰ বাল্য বিবাহ সংক্ৰান্তত ফাঁক আছে বা সুৰুংগ আছে সেই সুৰুংগাবোৰ প্ৰথম ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে এতিয়া পৰ্যায়ক্ৰমে যিবিলাক আওপৰণি যিবিলাক আইন আছে যে ব্ৰিটিছৰ দিনত এখন আইন আমাৰ মোদী ডাঙৰীয়াৰ চৰকাৰ অহালেকে বলবৎ হৈ আছিল যে আপোনাৰ ঘৰত যদি দহ মিটাৰ কপাৰ তাঁৰ তামৰ তাঁৰ থাকে তেনেহলে যাৱজীৱন পৰ্যন্ত কাৰ আবাস হব পাৰে এনেকুৱা এখন আইন আছিল

বিজ্ঞান প্ৰযুক্তিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ৰিফৰ্মবিলাক হৈছে আৰু এটা কথা চাব কিছুমান সমাজত এতিয়া ৰিফৰ্ম হৈ আছে কিছুমান সমাজত এতিয়া ৰিফৰ্ম হৈ আছে কেৱল আমাৰ এডমিনিষ্ট্ৰেটিভ ছিষ্টেমটোতে যে ৰিফৰ্মবিলাক হৈছে সেইটো নহয় সামাজিকভাৱেও যথেষ্ট ৰিফৰ্ম হৈছে বিভিন্ন সমাজত বিবাহ পদ্ধতিতে হওক বা বিভিন্ন ধৰণৰ পদ্ধতিবিলাকত যথেষ্ট ধৰণৰ পৰিৱৰ্তন আহিছে গতিকে পৰিৱৰ্তনৰ লগত খাপ খুৱাই আমি আগবাঢ়িব লাগিব সেইমতে আইন প্ৰণয়ন হ'ব আৰু ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ কথাটো হ'ল যে আজি উত্তৰাংখন চৰকাৰে ইতিমধ্যে আমাৰ ইউনিফৰ্ম চিভিল ক'ডৰ ক্ষেত্ৰত এক শক্তিশালী ভূমিকা গ্ৰহণ কৰিছে আৰু আমি আমাৰ ৰাজ্যখনতো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ স্পষ্ট কথাটো হ'ল যে আমিও আমাৰ অসমত বিশেষকৈ যিবিলাক অপ্ৰয়োজনীয় যিবিলাক বিষয় এই বিষয়বিলাকত আমাৰ ৰিফৰ্ম আহিবই লাগিব এতিয়া ইছলাম ধৰ্মাৱলম্বী কিছুমান লোকে এতিয়া চাব যে এই আইনখন বাতিল হোৱাৰ লগে লগে মুছলিম সমাজৰ মাজতো যথেষ্ট আদৰণি জনোৱা আমাৰ পৰিলক্ষিত হৈছে বিশেষকৈ মহিলাসকল মহিলাসকল বিশেষ মহিলাসকল আৰু যেতিয়া তিনি তালাকটো যেতিয়া নাইকিয়া হ'ল তিনি তালাকখন যেতিয়া মানে ৰিফৰ্ম হৈছে ৰিফৰ্ম হোৱাৰ লগে লগে গৰিষ্ঠ সংখ্যক ইছলাম ধৰ্মাৱলম্বী মহিলাসকল আই মাতৃসকলে এই ক্ষেত্ৰত আদৰণি জনাইছে এতিয়া মূৰৰ কামৰণি কাৰ হৈছে যিবিলাকে মহম্মদ আলী জিন্নাৰ নেতৃত্বত যিবিলাকে এটা সময়ত সুয়দ চাদুল্লাৰ নেতৃত্বত যিবিলাকে অসমখনক

আহিম আপুনি আপুনি আপোনাৰ বিহু সকলো উপচাৰ কৰিব পাৰিব

মই আপোনাৰ ওচৰলৈ আহিম চাওক ডাঙৰীয়া দত্ত ডাঙৰীয়া চামচুলোদা ডাঙৰীয়া আপোনালোকে মই আপোনাক যদি কৈ আছো মই যদি আপোনাক কৈ আছো যে আপুনি আপোনাৰ বক্তব্য শক্তিশালী উপস্থাপন কৰিব পাৰিব তেনেহলে মই আপোনাক যাবলৈ কৈছো নহয় শুনক চাওক মই তেনেকুৱা মানুহ আপুনি কথাটো বক্তব্য কব পাৰিব আশা মানুহ নহয় আপুনি কাম নকৰিব যে মই কোনো মিয়া বিধায়কৰ লগত টকা টকিব কাৰণ এলে মোক ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ ৰাখিবৰ কাৰণে আমাৰ দলৰ স্পষ্ট কথাটো হ'ল এইটোৱেই যে মহম্মদ আলী জিন্না বা মুছলিম লীগৰ সমৰ্থক যিসকলে অসমখনক পূব পাকিস্তানত অন্তৰ্ভুক্ত কৰিব বিচাৰিছিল এইটো ইতিহাস আৰু এইসকলৰে বংশধৰ হৈছে কেতিয়াবা কোনোবাই ইউ এম এফ কৰিছে কেতিয়াবা প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টি কৰিছে আৰু এতিয়া এইবিলাক মানুহেই আছে এইসকল আচলতে এইসকল ব্যক্তিয়ে প্ৰগতিশীল গোটেই বিষয়টোত বাধা দিয়ে আৰু অসভালী আৰু স্পষ্ট ভাৱে বহুত খিনি স্পষ্ট ভাৱে ৰখাৰ ক্ষেত্ৰত যিবিলাক স্বাধীনতা সেইটো অসমৰ ৰাইজে আৰু অসমতো আছে মই ভাৰত

জনাইছো আপোনাক মই একেৰাহে কৈ থাকিবৰ কাৰণে নিমন্ত্ৰণ জনোৱা নাই আমি চেনেলত বিষয়টো কব তেওঁ কব

কিন্তু এটা প্ৰগ্ৰেছিভ ষ্টেপ এটা চৰকাৰ এখনে যেতিয়া গ্ৰহণ কৰিছে সেইটো যদি চ'চিয়েল ইমপ্লিকেচ ই যিটো ইমপ্লিমেণ্টেশ্যন সেইটো যদি আমি সহযোগ নকৰোঁ তেতিয়াহ'লে সেই আইনবিলাকৰ আইনতে সীমাবদ্ধ হৈ থাকিব আৰু তাৰ মই ভাবোঁ যিটো ছ'চিয়েল যিটো এটা কেৱাছ বা ছ'চাইটিখনৰ যিটো ক্ষতি সেই ক্ষতিটো অপূৰণীয় এই কথাটো আমি বুজি পাব লাগিব প্ৰথম কথা দ্বিতীয় কথাটো হ'ল মুছলমানৰ মই মই নিজেও যিহেতু সেই ধৰ সেইখন সমাজৰ মানুহ মই নিজকে মুছলমান বুলি মোৰ ব্যক্ত ব্যক্তিগত জীৱনত মই যিটো প্ৰেক্টিচ মই যিটো মুছলিম ইছলামিক জীৱন এটা মোৰ ধৰ্মীয় দৰ্শন এটা আছে মই মোৰ ভণ্টি বিয়া দিছোঁ মই দাদা বিয়া বিয়া পাতিছোঁ আৰু মই বিভিন্ন সময়ত মই বিভিন্ন ধৰণৰ বিয়া পাতিব গৈছোঁ মই কেতিয়াও কাজি লৈ পেলাই বিয়া পাতিব যোৱা মোৰ মনত নাই প্ৰথম কথা দ্বিতীয় কথাটো হ'ল কাজিৰ যিটো ৰ'ল মেক্সিমাম সময়ত আমি দেখোঁ যে কাজিৰ যিটো ইছলামিক সমাজত বিবাহৰ ক্ষেত্ৰত কাজিৰ ৰল সেইটো হৈছে যেতিয়া বি এটা বিবাদ হয় বিভিন্ন বিবাহ সম্পৰ্ক কিবা যদি বিবাদ হয় তেতিয়া কাজিৰ ওচৰলৈ যায় আৰু মই যিটো দেখোঁ বিভিন্ন সময়ত যেতিয়া এই ধৰণৰ মাইন মাইনৰৰ বাবে যেতিয়া বিবাহ সম্পন্ন হয় তেনেকুৱা ক্ষেত্ৰত কাজিৰ ওচৰলৈ যোৱা দেখোঁ বা অন্যান্য যিবিলাক চৰিয়ত বুলি যিটো কথা আছে বিভিন্ন ধৰ্মীয় যিটো বিষয় সেই বিষয়টোলৈ বিবাদ হ'লে যায় কিন্তু মই ভাবোঁ আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ কথা আজিৰ দলত অসমত কিমানজন কাজি আছে চৌৰান্নব্বৈ জন কাজী ৰেজিষ্টাৰ আছে আৰু চৌৰান্নব্বৈ জন কাজী ৰেজিষ্টাৰৰ ওচৰলৈ কিমান মানুহ যাব পাৰে মেক্সিমাম তেওঁতো এটা মেকানিজিম এনেকুৱা এটা মেকানিজিম নাই অৰ্গেনাইজ মেকানিজিম নাই যে তেওঁৰ দিনটোত বিশখন ত্ৰিশখন বিয়া ৰেজিষ্টাৰ কৰিব পাৰে আৰু গোটেই অসমত কিমানখন বিয়া হৈ আছে যদি আমি সেই হিচাপত চাওঁ কাজিৰ যদি ৰ'লটো ইমানেই যদি ইণ্টিগ্ৰেল ৰ'ল তেতিয়াহ'লে মই ভাবোঁ কাজিক এটা অফিচ লাগিলেহেঁতেন কিন্তু থকাৰ পিছত আপুনি দুই মাহ আগত ডেট ল'ব লাগে তেনেকুৱা এটা পৰ্যায়ত গৈছে এতিয়া মই ক'ব খুজিছোঁ যে মই এগৰাকী গৰীয়া ল'ৰা আমাৰ গৰীয়া সমাজখনৰ যিটো পৰিৱেশ সেই পৰিৱেশটো মই নিজে দেখিছোঁ একে সময়তে যিসকল অলপমান পিছপৰা অঞ্চলত থাকে চৰ অঞ্চলত য'ত ৰিমত এৰিয়া তাত বিভিন্ন ধৰণৰ প্ৰেক্টিচ হয় আৰু সেই প্ৰেক্টিচখিনি তেওঁলোকক কৰি থাকিব দিলে আটাইতকৈ ক্ষতি মাহ হ'ব তেওঁলোকৰ এক নম্বৰ কথা দুই নম্বৰ কথাটো হ'ল চাইল্ড মেৰেজ এক্ট মেৰেজৰ যিটো ছ'চিয়েল আৰু পলিটিকেল যিটো কথা আছে সেই কথাটো আমি বাদ দি চলিব নোৱাৰোঁ আৰু এটা আমি আমি পঁচিছ বছৰমান বয়সলৈকে বিয়া নাপাকৈ থাকোঁ সাধাৰণতে ত্ৰিছ মানৰ পিছতে বিয়া চিন্তা কৰোঁ আমি সাধাৰণতে আৰু তাৰ পৰৱৰ্তী সময়ত আমি দেখোঁ আমাৰ লগত একেলগে পাছ কৰি যোৱা সেই সমাজৰ মানুহৰ বহুতৰ কিন্তু সেই সময়তে ল'ৰাবিলাক ক্লাছ এইট নাইন টেন পাই যায় এই যিটো জেনেৰেশ্যন গেপ এই গেপটো যদি মাৰি অনা নহয় তেতিয়া দুটা কথা হ'ব এটা হৈছে পপুলেশ্যন কণ্ট্ৰ'ল আৰু আনটো কথা গোটেই জীৱন বিভিন্নজনে তেওঁলোকৰ যে

তেওঁলোকৰ যিটো জেনেৰেশ্যন এটা বেছিকৈ আগবাঢ়ি আহে সেই ফলত কি হয় পপুলেশ্যন গ্ৰ'থ হয় আৰু সেইটোক লৈ পেলাই তেওঁলোকৰ গোটেই জীৱনত আমি বিভিন্ন সময়ত কাটাত সৃষ্টি কৰা বুলি কওঁ এই যিটো কথা এই কথাটো কেতিয়াবা যে বন্ধ কৰিব লাগিলে এনেকুৱা আইন এখন লাগিব প্ৰথম কথা দ্বিতীয় কথাটো হ'ল এই ৰাজনৈতিক বিহাবত্ৰতাটো বাদেই দিলোঁ এতিয়া কাজিৰ ৰটোৰ লগত আমি নিকাহৰ কথা এটা কওঁ এই কথাটো মই পৰা এইকাৰণে ক'ব লাগিব মই নিজে যোৱা দুদিনমান আগত এখন চেলত চুলি কাটি থাকোঁতে এই কথাটো ওলাইছে এজন ল'ৰাই কৈছে যে আমাক এতিয়া নিকাও কৰিব নিদিব নেকি তেনেকুৱা কথা নহয় ইছলামিক যিটো চাৰাচৰিয়াত মতে বিয়া বিবাহৰ যিটো নিকা পদ্ধতি এইবিলাক থাকিব

বিবাদ নহলে কাজিৰ ৰ নাথাকে এক নম্বৰ কথা নিকা বা আমাৰ যিটো সামাজিক পৰম্পৰা সেই পৰম্পৰাটো কেতিয়াও বিঘ্নিত নহয় সেই ধৰ্মীয় পৰম্পৰাই হওক বা আমাৰ অসমীয়া সমাজৰ পৰম্পৰাই হওক সেইবিলাক বিঘ্নিত নহয় বুলি মোৰ বিশ্বাস আৰু সেইখিনি কামত যদি চৰকাৰে নতুনকে আইন আনি পেলাই হাত নিদিয়ে তেতিয়াহ'লে এই চাইল্ড মেৰেজ একে বা অন্যান্য বিষয়বিলাকো কেতিয়াও মই ভাবো আহ বন্ধ কৰা যি চৰকাৰী যি পদক্ষেপ তাক আমি বিৰোধ কৰাটো উচিত নহয় আৰু এটা বিৰতি লৈছো বিৰতিৰ পিছত ঘূৰি আহিম চৰ্চা

আৰু এনক্ৰছমেণ্ট যদি কৰে তেতিয়া কিন্তু বিৰোধিতাও কৰিম একে সময়তে এই যিটো গোটেই বিষয়টো এই বিষয়টো হিন্দু মুছলমানলৈকে যাতে প্ৰজোজিত নহয় বা পৰ্যবেক্ষিত নহয় তাৰ ব্যৱস্থাও আমি কৰিব লাগিব এইকাৰণে কৈছোঁ যে আজিৰ অসমত চাইল্ড মেৰিজটো অকল এটা কমিউনিটি কম বেছি দেখিব পাৰে ইণ্টেনচিটি কম হ'ব পাৰে বেছি হ'ব পাৰে কিন্তু একেবাৰে যে কেৱল মুছলমানেই কৰে বাকীবিলাকে নকৰে গৰীয়াই নকৰে মিয়াই কৰে একে এইধৰণৰ যিটো কথা এইটো কথাও নহয় নহয় মোদীয়ে ৰাম মন্দিৰ আৰম্ভ কৰিব কাৰণে কংগ্ৰেছ যোৱা নাই

মানে যিটো বৰ্তমান অৱস্থাত আমাৰ হৈ গৈছিলে সেইটো অৱস্থা আমি যদি ৰক্ষা কৰিবৰ কাৰণে আইনখন নিতান্ত প্ৰয়োজন আৰু এই আইনখনৰ দ্বাৰা মই ভাবোঁ যে মুছলিম সমাজখনেও কেতিয়াও বেয়া নাপায় যিখিনি মানুহে এই বিষয়ত তেওঁলোকৰ আপত্তি আছে কিন্তু আপুনি কৰা ধৰণে এতিয়া কিছুমান মানুহে যিহেতু আপোজ কৰিব লাগে কেনে কৰে কিন্তু একেবাৰে আমাৰ চিধা কথাত ক'বলৈ গ'লে এটাই কথা যে এই আইনখনে মুছলিম সমাজখনে বিশেষকৈ মহিলাক অলপ সুৰক্ষিত কৰিব আৰু তেওঁলোকৰ ভৱিষ্যতৰ কাৰণে সুৰক্ষিত কৰিব গতিকে এইখন আইন অত্যন্ত প্ৰয়োজনীয় আমি এইখন সমৰ্থন কৰিছোঁ হয় হয় বিধায়ক ডাঙৰীয়া কিবা এটাও বিতৰ্কিত বিষয় উপস্থাপন মই কৈছোঁ অঁ আপোনাক কৈছোঁ কথাটো হৈছে বাল্য বিবাহ আমি এশ পাৰ্চেণ্ট বাল্য বিবাহ বিৰোধিতা কৰি আছো আজিত নহয় আমাৰ পৰা কিন্তু আজি আমি বাল্য বিবাহ বিৰোধিতা কৰা নাই আমাৰ কথা হৈছে যে মুছলিম এক্ট এটা আছে তাত হাজিছৰ কথা আছে বা একেবাৰে কমপ্লিট এই আইনটো একেবাৰে ৰিজেক্ট কৰি দিব নালাগে এই আইনটো সংশোধন কৰি আমাৰ হাদিছ মোতাবে বিবাহৰ ব্যৱস্থাটো ৰাখি দিব লাগে আমাৰ যিখিনি আমাৰ প্ৰথা সেইখিনি প্ৰথা আমাক ৰাখি দিব লাগে কিন্তু বাল্য বিবাহ নিৰ্মূল কৰিব কিন্তু স্পেচিয়েল মেৰিজ এক্টখনত কি সুবিধা আছে মই আপোনাৰ পৰা জানিব খুজিছোঁ নহয় নহয় স্পেচিয়েল বিবাহটো হৈছে কি তাততো স্পেচিয়েল এজ এ হ'ল স্পেচিয়েল এটা মেৰিজ এক্ট হৈছে কিন্তু আমাৰ মুছলিম এক্ট এটা বেলেগ এটা এক্ট আছে গতিকে সেই চৰকাৰে কৈছে যে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ কাৰণে বেলেগ নকৰে তেখেতসকলে নকৰিলেতো চৰকাৰৰ কথা এতিয়া তেওঁলোকে মেজৰিটি নকৰিলে উপায় নাই কিন্তু আমাৰ কথা হৈছে যে আমাৰ ডিমাণ্ড যে আমাৰ মুছলিম এক্টৰ ৰিফৰ্ম কৰি বাল্য বিবাহ হ'ব নালাগে আৰু মুছলিম এক্টত কোনো ঠাইতে লিখাও নাই যে বাল্য বিবাহ হ'ব লাগে এইটো কথা লিখা নাই এইটো হয়তো আপোনালোকে বা কোনোবাই ষ্টাডি কৰিছে নে নাই মই নাজানো তাত বাল্য বিবাহ বুলি লিখা নাই কথাটো যে আমাৰ বাল্য বিবাহ হ'ব লাগে তাত বয়সৰ কথা উল্লেখেই কৰা নাই কিন্তু কথাটো হৈছে এইবিলাক বাদ দিয়ক কথাটো হৈছে বাল্য বিবাহ নিৰ্মূল হ'ব লাগে আমাৰ সমাজখন উন্নয়ন হ'ব লাগে শিক্ষিত হ'ব লাগে এইবিলাক কাম আমি কৰি যাব লাগে ভাল ভাল কাম কৰি যাব লাগে আৰু কথাটো হৈছে যে ধৰ্মত হাত দিব হাত দিব নালাগে এইটো কথা গতিকে মুছলিম এক্ট যিটো আছে মই আপোনালোকৰ যোগেদি মুখ্যমন্ত্ৰী ডাঙৰীয়াকো মই অনুৰোধ জনাম যে আমাৰ মুছলিম এক্ট এইটো অব্যাহত ৰাখি বাল্য বিবাদক বিৰোধ কৰি বাল্য বিবাদো যাতে নহয় সেইটো এটা সংশোধন কৰি দি আজিৰ যিটো আপোনালোকৰ প্ৰেক্ষাপট এই প্ৰেক্ষাপটত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় হয়নে হয়নে মোৰ মূল কথাটো হ'ল বাল্য বিবাহ আচলতে ধৰ্মীয় প্ৰথাত বিভিন্ন ধৰ্ম আটাইবোৰ ধৰ্মতে বিবাহৰ এটা এটা নিয়ম আছে ধৰ্মীয় নিয়ম সেই নিয়মৰ ভিতৰত

এইবিলাকত বিৰোধিতা করে কিন্তু আজি বিধানসভাৰ মজিয়াত যিখন আইন বাতিল কৰা হৈছে সেই আইনখনে কিন্তু বাল্য বিবাহৰ ওচৰলৈকে গৈছিল যার ফলত নেকি তাক নাকচ খারিজ কৰিবলগীয়া হয়েছে আৰু আমি বৰ্তমান পৰ্যায়ত এটা কথা আজি এই আমাৰ এই পৰা এটা কথা যাব লাগে যে বাল্য বিবাহ ৰোধ কৰাটো আমার প্রাথমিক দায়িত্ব এই আমাৰ মানে নাগৰিকসকলৰ ভা অসমৰ ভাৰতৰ নাগৰিকৰ বাল্য সেৱাটো বন্ধ হ'ব লাগে এই বাক্যটো এই হেৰিটো যাব লাগে এক আৰু দুই ধৰ্মীয় যদি কিবা এই সম্পৰ্কত অন্য ধৰ্মটো যদি আছে তেতিয়াহ'লে সেইবিলাক বৰ্তমান পৰ্যায়ত বৈজ্ঞানিক দৃষ্টিভংগীৰে চাই সেইবিলাক এতিয়া সংশোধন কৰাৰ সময় আহি পৰিছে আৰু মই আশা কৰোঁ আমাৰ সমাজখনে এই ব্যৱস্থাটোক বিশেষভাৱে মহিলাসকলে এতিয়াও আদৰণি জনাইছে গতিকে মই ভাবোঁ আমাৰ সমাজখনে এই ক্ষেত্ৰত আগতীয়া মানে যথাযথ যিখিনি ব্যৱস্থা সেই ব্যৱস্থাবিলাক ল'লে মই ভাবোঁ আমাৰ ইয়াত বাল্য বিবাহ কিন্তু এনেকুৱা কিছু বুঢ়া মানুহ আছে বা নেচৰ স্বাৰ্থ জড়িত মানুহ আছে তেওঁলোকে আকৌ বাল্য বিবাহখনৰ মুখেৰে কওঁতে কৈ আছে কাৰণ এইটো এটা অসাংবিধানিক আইন বিৰোধী কথা গতিকে কৈ থাকে কিন্তু সেই কথাটোৱে তেওঁক আঘাত কৰি আছে আৰু তেওঁ মানে বেয়া পাই আছে সেই ঘটনাটো হৈ আছে আৰু বহুত মানুহৰ আচাৰে আচৰণে কথাই বতৰাই ৰাজনৈতিক দলৰ নেতা কৰ্মীসহ এই কথাটো ফুটি উঠিছে বাতৰি আচ্ছা আচলতে কি মুছলমান কি হিন্দু বা অন্যান্য ধৰ্মই হওক যিবোৰ ধৰ্মগুৰু আছে যিবোৰ ধৰ্মীয় সংস্কাৰক আছে তেওঁলোকে পূৰ্বৰ যিটো পুৰণি দিনে যিবোৰ নিয়ম বা তেওঁলোকৰ যিবোৰ নিয়ম সেইবোৰ পৰিহাৰ কৰি বাল্য বিবাহক সম্পূৰ্ণৰূপে ৰোধ কৰিব লাগে আৰু সমাজক জনসাধাৰণক বাল্য বিবাহ ৰোধ কৰাৰ বাবে মটিভেটেড কৰিব লাগে আন এটা কথা হৈছে হিন্দু মেৰেজ এক্টত এটা কথা আছে বিগামী হেজ মেড পানিচেবল এজ এন অফেন্স কিন্তু মুছলিম এক্টত বা সেইবোৰ সেইটো কথা আছেনে নাই মই কিন্তু নাজানো এখেতে জানিব তেখেতে জানিব যদি আছে তেনেহ'লেতো নোহোৱা কৰিব লাগে হিন্দু যাতে দুটা বিবাহৰ বহু বিবাহ কৰি কৰাব নোৱাৰে মুছলমানেও বহু বিভাহ যাতে কৰাব নোৱাৰে তাৰ এক সুস্পষ্ট আইন প্ৰণয়ন কৰিব লাগে আৰু সেইটো মই এতিয়ালৈ দেখা নাই সেইটো হিন্দু মেৰেজ এক্টত যিটো আছে বিগামী হেজ বিগামী হেজ বিন হেজ মেড পানিছেবল হেজ এন অফেঞ্চ মুছলিম এক্ট এইবাৰৰ যিটো সংশোধনী আনিছে এই সংশোধনীত কিন্তু মই লক্ষ্য কৰা নাই থাকিব পাৰে মই কিন্তু লক্ষ্য কৰা নাই বা মোৰ চকুত পৰা নাই আৰু যদি আচলতে নাই হিন্দু মেৰেজ এক্টৰ দৰে মুছলিম মেৰেজ এক্টতে বিগামীটো প্ৰহিবেট কৰিব লাগে আপুনি চাওক হাতীগাঁৱৰ যিবোৰ বাহিৰৰ বৰপেটাৰ পৰা অহা জনিয়াৰ পৰা অহা বা ধুবুৰীৰ পৰা অহা মিস্ত্ৰী আছে সেই মিস্ত্ৰী বোৰৰ কথা কেইটামান মই দুটা এটা উদাহৰণ দিছো সেইটো অঞ্চলৰে মিস্ত্ৰী মোৰ মানে বিল্ডিংটো দুই নম্বৰ চাটখন থালাই কৰিবলৈ এজন মিস্ত্ৰী আনিছিলো থালাই কৰা সময়ত দেখো যে আঠজন মান তিৰোটা আছে বেছিভাগ মানে কম কয় সিহঁতিৰ তাৰ বাল্য বিবাহ কৰিয়ে অনা নেকি মই সুধিছোঁ মানে মোৰ অনুমান হৈছে মিস্ত্ৰীজনক যেতিয়া সুধিলোঁ যে এইখিনি ক'ৰ পৰা আনিছে তোমালোকৰ হাতীগাঁৱৰ ওচৰৰে নেকি নে বেলেগৰ এ নহয় দিয়ক মোৰে স্ত্ৰী তেওঁ একদম স্পষ্ট উত্তৰ দিলে মোৰ স্ত্ৰী আৰু সেই স্ত্ৰীখিনি তেওঁৰ ঘৈণীয়েকখিনি প্ৰায় মাইনৰ বাল্য বাল্য বিবাহ কৰ জৰিয়তে তেওঁ বিবাহ কৰিছে যে এইটো স্পষ্ট হৈ পৰে গতিকে তেওঁৰ যদি প্ৰহিবিশ্যন থাকিলে হিন্দু মেৰেজ এক্টত যিটো প্ৰহিবিশ্যন আছে হিন্দুৰ মাজতো দ্বৈত বিবাহ হৈছে কিন্তু সেইটো ইলিগেল তাক কেছ কৰিলে সেইটো হয়তো পানীচে ব'ল'ব কিন্তু মুছলমান এক্টত এই কথাটো মই দেখা নাই যদি আছে মোৰ চকুত পৰা নাই মই মাননীয় মুখ্যমন্ত্ৰীক এটা অনুৰোধ কৰিব খুজিছোঁ যে হিন্দু বিবাহ আইনৰ দৰে বহু বিবাহটো মুছলিম এক মানে আনিব লাগে হয় যদি আনা নাই আনিব লাগে আনিলে নিশ্চিতভাৱে বাল্য বিবাহ কিছু হ্ৰাস হ'ব ইউনিফৰ্ম চিভিল ক'ডত যেতিয়া যাব আপুনি কোৱা কথাখিনি আহিব তাতে আৰু গোটেই ব্যৱস্থাটো সেইটোৰ ফালে এতিয়া লাহে লাহে গৈ আছে আচলতে কথাটো হৈছে চাওক মুছলিম বিবাহ আইনখনত কেৱল বাল্য ব্যৱহাৰৰ কথাটোৱেই নাই আৰু ইয়াতে বহু বিবাহৰ কথাটোও আছে আৰু এইখিনি মই ভাবোঁ যে মুছলমান সমাজৰ মাজতো একাংশ যিসকলে ইতিমধ্যে শিক্ষা দীক্ষাৰ দীক্ষিত হৈছে বা আধুনিক সভ্যতা সংস্কৃতিৰে তেখেতসকল আজি উজ্জীৱিত হৈছে তেখেতসকলেও বিচাৰে যে তেনেকুৱা ধৰণৰ আওপুৰণি কিছুমান আইনী ব্যৱস্থা বা সামাজিক পৰম্পৰা কিছুমান ৰিফৰ্ম হ'ব লাগে আৰু ঠায়ে ঠায়ে ইছলাম ধৰ্মাৱলম্বী মানুহৰ মাজতে হৈছে এই সংস্কাৰ হৈছে বা আমি দেখিছো খুব শক্তিশালী ভাৱে এজেণ্ডা হিচাপে লৈছে এতিয়া হয়তো কিছু কমিছে কিন্তু এতিয়াও একেবাৰে শেষ হৈছে ৰাজ্যখনত বহুত ক্ষেত্ৰত আমাৰ চেলেঞ্জ আছে বিশেষকৈ আমাৰ জনসংখ্যাৰ এটা যিটো নিয়ন্ত্ৰণ নিয়ন্ত্ৰণৰ কথাটো আছে ৰাজ্যখনৰ বিভিন্ন ধৰণৰ এংগল আছে গোটেই কথা বতৰাবিলাক যিহেতু নেকি ভাৰতবৰ্ষ বিশ্বৰ এখন শক্তিশালী ৰাষ্ট্ৰ বা শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে প্ৰধানমন্ত্ৰী ডাঙৰে গঢ়িবলৈ গৈ আছে দুহেজাৰ সাতচল্লিছ চনৰ ভিতৰত যেতিয়া ভাৰতবৰ্ষ বিশ্বৰ শ্ৰেষ্ঠ ৰাষ্ট্ৰ হ'ব সেই সময়ত অসমখনো ভাৰতবৰ্ষৰ আগশাৰী পাঁচখন ৰাজ্যৰ ভিতৰত থাকিব লাগিব আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এইটো সপোন গতিকে সমাজখনক আজি আগবঢ়াই লৈ যাবলৈ হ'লে সামাজিকভাৱেও কিছুমান সংস্কাৰ হ'ব লাগিব আৰু আইনগতভাৱে যিবিলাক আসোহ আছে এইবিলাক সংস্কাৰৰ কাৰণে ইতিমধ্যে ৰাজ্য চৰকাৰখনে ব্যৱস্থা কৰিছে আৰু এই ক্ষেত্ৰত এতিয়া দেখিছোঁ যে যিবিলাক পশ্চাদপদগামী যিবিলাক ৰাজনৈতিক শক্তি সি নক্সালসকলেই হওক বা সি আজি মৌলবাদক বিশ্বাস কৰা আজি ৰাজনৈতিক দলবিলাকেই হওক যিবিলাকে বিৰোধিতাৰ নামত গোটেই কথাটো বিৰোধিতা কৰিছে বা ৰাইজৰ মাজত গোটেই কথাখিনি অপব্যাখ্যা কৰিছে এইসকলে আচলতে অসমৰ উন্নয়ন নিবিচাৰে সমাজৰ উন্নয়ন নিবিচাৰে কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ দায়বদ্ধ প্ৰতিশ্ৰুতিবদ্ধ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাৰতবৰ্ষৰ আগ হেৰি পাঁচখন ৰাজ্যলৈকে নিবৰ কাৰণে যিখিনি সংস্কাৰ কৰিব লাগে এই সংস্কাৰখিনি কোনো ধৰণৰ বাধা নমনাকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আগবঢ়াই লৈ যাব চাওক যিখন আমি পুৰণা আইনৰ কথা কৈছোঁ আপুৰণীয়া আইন সেই আইনখনৰ যিটো এইট ওৱান প্ৰভিজন সেইটো যদি আমি চাওঁ দেখিম তাত স্পষ্টকৈ উল্লেখ আছে যে যদি দুগৰাকী দৰা কইনা দুয়ো যদি মাইনৰ হয় ইন ডেট কেচ কোনে ৰেষ্টিষ্ট এপ্লিকেশ্যন কৰিব তেওঁলোকৰ লিগেল গাৰ্জেন বা উকিলৰ দ্বাৰা তেওঁলোকে এপ্লিকেশ্যন দিব লাগিব এই ধৰণৰ প্ৰভিজনটো আছে মানে মাইনৰ বিয়াৰ সম্পৰ্কত সেই সময়ৰ যিটো সময়ত যিটো প্ৰাসংগিকতা বা প্ৰয়োজনীয়তা আছিল সেই সময়ত তেওঁলোকে সেই আইনখন তেনেকৈ পাছ কৰি লৈছিল আৰু ইমান পুৰণা আইন এখন এতিয়াও আমি মানি থাকিব লাগে এই ধৰণৰ কথাটো আমি কেতিয়াও প্ৰচয় দিয়াটো উচিত নহয় এক নম্বৰ কথা দুই নম্বৰ কথাটো হ'ল সেই আইনখনত মাইনৰ বিয়া বা চাইল্ড মেৰেজ মেৰেজ সম্পৰ্কে চাইল্ড শব্দটো নাথাকিব পাৰে কিন্তু মাইনৰ শব্দটো আছে আৰু মাইনৰ আৰু আমি যেতিয়া প্ৰাপ্ত বছৰ কথাটো কাৰণে ওঠৰ বছৰৰ কথাটো আমি সাধাৰণতে ভোটাধিকাৰৰ পৰা আৰম্ভ কৰোঁ সকলোতে লওঁ তেনেকুৱা প্ৰেক্ষাপটত মই ভাবোঁ এই যিটো বিষয় এই বিষয়টো আগৰ আইনখন ভাল আছিল বেয়া আছিল বাদ দিছোঁ এই আইনখন একেবাৰে যে উৎখাত কৰি দিয়া হ'ল তাক আমি পজিটিভলি লৈ ল'লে মই ভাবোঁ বেছি সুবিধা হ'ব হয় ক'ৰবাত কিবা এটা সৰু সুৰা কথা কিবা আহিব পাৰে কিন্তু তাতকৈ মই ভাবোঁ পজিটিভ কথাটো ইয়াত বেছিকৈ আছে বুলি মই অনুমান আচলতে এই যি গোটেই কথা বতৰাবিলাক আজি আপোনাৰ যিখন মুছলমানৰ আইন হিন্দু আইন এটা কথা আমি মানে ক'ব লাগিব যে আমি লাহে লাহে ইউ চি চিৰ ফালে যাবই লাগিব মানে ইউনিফৰ্ম চিভিল ক'ৰ্ড কিয় চাৰি চাওক মেইন চাৰিটা কথা এটা আছে আপোনাৰ পলিগ্ৰেমি যিটো বহু বিবাহ লগতে আছে আপোনাৰ বাল্য বিবাহ আনহাতে আমি যদি চাওঁ যে এগৰাকী ছোৱালীৰ তেওঁৰ নিজৰ মানে সম্পত্তিৰ ওপৰত অধিকাৰ বা যিধৰণে আমি কওঁ আজিকালি আজিকালি লিভেণ্টুকেইটাৰ থাকে তেওঁ যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে তেওঁৰ সন্ধানটো যাতে তেওঁ সম্পত্তি প্ৰাপ্য অধিকাৰটো পায় গতিকে এই যে যিবিলাক সকলোবিলাক কথা যে আপোনাৰ ইউ চি চিখন যদি হয় তেনেহ'লে মই ভাবোঁ যে সেই ক্ষেত্ৰত আমি সকলোৱে সমান অধিকাৰ এই যে যিবিলাক আমাৰ কুৰপথাবিলাক আমি যিবিলাক লৈ পেলাই আজিৰ তাৰিখত আমি সদায় লাগি আছোঁ এইবিলাকৰ পৰা আমি মুক্ত হ'ম আৰু তেতিয়া অসমখনৰ লগতে ভাৰতখন আগুৱাই যাব পাৰিব

ইতিমধ্যে দেখা পাইছে আমি একশ্যন লৈছোঁ বাল্য বিবাহ আইন অনা হৈছে একেধৰণে যেতিয়া মই যে ক'লে যে এগৰাকী যুৱতী সম্পত্তি অধিকাৰ য'ত আজি আজিকালি ভিনটো গেটাৰ থাকিলে তেওঁৰ সন্তানৰ কাৰণে সম্পত্তিৰ অধিকাৰ এই গোটেই কথা বতৰাবিলাক যে ইউ চি চিখন যেতিয়া হ'ব তেতিয়া সকলোৰে কাৰণে আমাৰ কাৰণে এই কথাবিলাকৰ নোহোৱা হৈ যাব অঁ ধন্যবাদ জনাইছোঁ আৰু নিৰ্বাচন সমাগত এনেকুৱা কথা ৰাজনৈতিক দলৰ নেতাসকলৰ মুখত শুনিবই কিন্তু সিদ্ধান্ত আপুনি নিজৰ বিবেকেৰে ল'ব আৰু ভোট দিবলৈ নিজকে সাজু কৰাৰ সময় আহিছে কাৰণ নিৰ্বাচন ঘোষণা কৰিবলৈ হয়তো মাজত কিছুদিনহে পাম গতিকে ভোট দিবলৈ সাজু হওক নিজৰ বিবেকেৰেহে ভোট দিব ৰাজনৈতিক নেতাৰ কথাৰ নহয় আৰু সকলোকে ধন্যবাদ জনাইছোঁ অনুষ্ঠান সামৰণি মাৰিছোঁ